এলাকায় আগবঢ়াইছে ভিভেল সোপ অব সমঝোতা নেহি নিহার ন্যাচারেলস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল হল স্বীকৃতভাবে ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক টাটা সম্পন্ন মশালা হ্যাভ এ ব্রেক হ্যাভ এ কিটক্যাট পার্লে জি আমুল দ্য টেস্ট অব ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার বাজাজ প্লাটিনা গোদরেজ এক্সপার্ট অরিজিনাল আর নেরোলেক সুরক্ষা Friday's Entertainment's presence. প্রেমলতা আপনার তাতে আইল দেখুন এটা গুয়াহাটির তুর কি অবস্থা হবো ও সেইটো সেইটো কোডিং এটা ওলমাই দিম দে হেই ওর কি কথা কই হে মই আপনার দরে তিনটা চারটা বিয়া করত নাই এ দেহজুড়ি গেরপাক দিব ও হেই কোনবাই চাউলর মাল খাইছি হই না গেরপা ও এতে কোনবাই চাউলর মাল বানোই নাকি হেই নহয় এই ক্যাম্পাসতে আছে চা ও চা চা কাপ দে আর হলে দেরি নহব জানো তুমিয়ে মই মুখামুখি বহুমা হয় নাই নেকি কোপা হব হে এতিয়া তুমি মোৰ ঘৰ নাহা মই তোমাৰ ঘৰ নাযাওঁ এতিয়া দেখা দেখি মুখামুখি কৰপা হব একদম ঠিক কথা কৈছা হে দোষ্টি আহিবা এদিন তুমি হলা মাষ্টৰ মানুহ তোমাৰ ঘৰলৈ গ'লে চাহে দিবা খাবলৈ আৰে দোষ্টি আহিবা না এইবাৰ ভাত খাবা হুৰা তুমি হলা মাষ্টৰ মানুহ তোমাৰ ঘৰত এইভাগ চলে জানো নাই নাই নচলে এই ডেকা কালতে যি চলালোঁ চলালোঁ আৰু এতিয়া নোৱাৰো নহয় শিক্ষক মানুহ বদনাম সদনামৰ কথা আছে কি কোৱা হয় হয় ঔ ঠিক মনত পৰিছে লগ পাইছিলোঁ হেই কাক প্ৰেমলতাক মই কৈছোঁ বোলো তই প্ৰথম ভুলটো কৰিলি দোষ্টিৰ লগত বিয়া হ'ল আৰু দ্বিতীয় ভুলটো কৰিলে দোষ্টিক এৰি থৈ আহি তাই কি বুলি ক'লে এই ক'লেও বাকী বাকী এই পাহৰিলে নহয় এই মোৰ কিন্তু চিধা কথা দেই ভালটোও ক'লোঁ ভুলটোও ক'লোঁ বাকী নিজৰ কথা আৰু না কি কোৱা অ'ৰা দোষ্টি কি হ'লে গোটেইটো ভাৱত বিভোৰ হৈ গ'লা যে লাইফটো একদম বৰবাদ হৈ গ'লে দোষ্টি এৰা কি কৰিবা উপায়টো নাই অ'ৰা মই গৈ থাকোঁ দিয়া আজি মোৰ ডিউটি ঢেৰ বুজিছানে এই দুজেগাত মাটি জুখি সীমা চমজি দিব লাগিব এই সদায় সদায় কাজিয়া বুজিছানে কাৰ হে হা এই তুমি চিনি নাপাবা নেকি এই সিখন গাঁৱৰ এই গণেশ আৰু উমেশ গাঁও পাওঁ চিনি পাওঁ দুইটা ভায়েক ককায়েক দেখোন এৰা ককায়েক ভায়েক এতিয়া হাত সোঁতৰ কাৰণটো হ'ল মাটি আজি সীমা চমজাই দিম কাইলৈ ৱাল মাৰিব ইটা বালি সকলো আনি পথাৰতে দি হেৰা দোষ্টি মোকো এজন মণ্ডল লাগিছিলে যিয়ে মোক সীমাটো চমজাই দিব পাৰে অঁ এতিয়া মাটি বুলিবলৈ তোমাৰ চৌহদটোহে দিম দিয়াই দিম নহয় প্ৰেমলতা আৰু মোক মুখামুখি কৰি আমাৰ জীৱনৰ সীমাটো চঞ্জাই দিব পৰা মণ্ডল এজনেহে মোক লাগে আহোঁ দিয়া দোষ্টি এইবোৰ কি বলো কি গ'ল জীৱনৰ সীমা চমজাব লাগে মোৰহে দুখ হৈছে নেকি কিবা চিধা কথা মোৰটো পাতলা হৈছে বাৰু দেখা যাওক আগতে মাইহে বেতৰ বাৰীখনত বহুত শহাপহু আছিল টাৱেৰে যাই শনিবাৰ মঙলবাৰে শহাপহু ধৰি আনি বাচি কুটি দেই আৰু মই ৰান্ধিলিয়ে হ'ল সদায় শনিবাৰ মঙলবাৰেহে পায় শহাপহুৰ বোলে মস্ত ডাউৰহে আমে কেংকে ধৰে হা শনিবাৰ মঙলবাৰে শহাপহু জৰুঠে না ঘুমে থাকোঁতে টাৱেৰে যাই ধৰি আনি ও ভাজাৰ পেৰে মাংস খোৱা আৰম্ভ কৰে আৰু সেই মাংসই দি ডগৰী মদো খায় কোনে মদ খায় মাই এ বাইপেৰে গুণ গাই আছো ৰ মদটো মস্ত বয়া বস্তু দক আমি হয়না হয়তো দে মদ খোৱা মানুহ লিভাৰ আৰু আপিচলিৰ বিগাৰ যিকোনো টাইমত ডেমেজ হৈ যাব পাৰে হা তে কি হ'ল পিতেৰেৰো সেইটোৱে হ'ল দুদিন মাই ভক চক নহ'ল ও গলক ডাক্তৰে আহি ক'লা লিভাৰটো গতাই গৈছি এনেকেই থাকিব পেট ফুলি যাব মুখ চুখ ফুলব আৰু শেষত যাই তেজে বাইতে মৰিব ও সেইটোৱে হ'লে মাই তেজে বাইতে মৰছি ইমান বেয়া বস্তু বুলি জানিও মানুহগেলাই কিয় মদ খাইবা সেই দৰি কমকে খাবা লাগে মুঠে নাখলিনো কি হয় আগবাৰ ধৰলি সেইটো বস্তু এৰবা নৰে দে মাই ও হেংকে নকপি মাই এৰা মানুহ নহয়
মই হলি দেখা নাইলি এটো কিবা কানা হৈছে যা সহুদ্ধ হৈছি তো কি হল ন হইতে কি আগতে মই কম মদ খাইছিলু তো সহুৰ হমকতে দুগুণ বিয়াৰ পিছত মদ এৰি পেলিলো মদ এৰাৰ পিছত গাটো বাটলা হৈছি ও ভোকটো বাঢ়ি গৈছি এ মাই মোৰ মস্ত ভোক লাগিছি এ অ মালতী মালতীয়া অ দে আমাৰ মোক খাবা দে কিবা দাদাই বোলে আগে বহুত খাইছিল রোজে খাইছিল মিছা কলে কি হব ইতা হলে বহুত কমছি দে এরবা কিন্তু পারা নাই মাই এ রাস্তাতে পায় এ পয়ান মাস্টার ঢে সময় লগত আমার ইটু মাস্টার কোন দুজনে হে আমার এই দুস্তি হেড মাস্টার কথা কল ও তারপর আহিল পয়ান মাস্টার পয়ান মাস্টার আর কি হল লেথা লেথা হিমা হিমার লেথা ও প্রেম ও কোপা আহিলি কোপা আহিলি নহয় দাদা কলে যাও বলি হে খুদিব লাগিছিল এ মাত্র ঘপা উলাইছো হে তাকে তো কলে যাও ন এই কেদিন এডভয়েস লগত কথা বতোয়া পাতি আছো হে কানে আজি আও কে জন্মা এডভয়েস সিদ্ধান্ত তো জানাম ইহর কথাই প্রেমলতা হদ্দ হতে সিকরত রাখিছো কিছুমান ভুল কই পেলাইছো যে ইহর ভুল হলে আরো তার প্রথম ভুলটো কইলে দৃষ্টির লগত বিয়া হল দ্বিতীয় ভুলটো কইলে এরি হল লগ লাগি যাম আকো এবা তাকে ভয়সক জনুয়া তো ডিউটি আজি ভক্ত সাকু জানাম এবা আহু এ রসুন র ভক্ত সারু গল্প কবিতার কথা হুদবা যাতু ঠিকই আছে কিন্তু একলা কথা কি হুদবা যাবা লাগে ময়ো ভাবিছিলু নে লাগে কিন্তু রিতায়ে মু মাইন্ড দ্বারা তো সেনেজ কই দিলে কি কি হ হ্যাঁ মাইন্ড টু সেন্স কই দিলা কোলে মানুহ জীবনটো একোখন নোভেল সেই হিচাপে ভক্ত স এডভয়েস লোৱাটো ভাল আহো ও খুইদ বইছে এনাই বইছোৱে বাবা আজি গতাই মনটো বৰ বয়া কিয় আজি গতাই জয়াৰ লগত পুৰণা কথা গেলা ওলাল হেংকে খুত্তেৰাৰ কথাও মোৰ মনত পৰিল কেংকে মদ খাইছিল মদ খাই মোক কেংকে অত্যাচাৰ কৰিছিল মাৰ খাই থাকোঁতে মই হাইপছিলোঁ মোক মুক্তি দিয়া বুঢ়া বাসুদেউ শেষ ধৰিয়ে নাকি জীৱনক গেলি এৰি গেল মোক কি কথা কয় খুইদেউ আপোনাৰ সাওঁপাত লাগি খুৰাদেউ মৰা নাই নহয় মদ খাইহে মৰিছে হলিও গতাই বয়াকে মুচি তেজে বাইতে মাৰা গৈছি না দিনে ৰাতিয়ে মদ খোৱাৰ কু অভ্যাস এটা কৰিছিল ফলটো পাইছে সেইটো হিচাপে হৈ ৰচোন ও বাবা এটা কথা হৈছে কিবা হল মৰাৰ পিছত দুবছৰমান বাবাই বস্ৰিকা শ্ৰাদ্ধ কৰিছিল মহাদেৱ ভট্টচাৰে সেই শ্ৰাদ্ধ কৰিছিল ও ছাৰো মৰিল সেই ভাজুক ভাজে শ্ৰাদ্ধ কৰাও আটলত উঠিল খৰচে কোলাবা নৰুনা বাবা কিবা অন্যায় হৈছে নেকি এ বাবা ভাবিব নালাগে হিন্দু ধৰ্মৰ নিয়মবিলাক বিজ্ঞানসন্মত মানিব পাৰিলে ভাল টকা পইচা মিলাব নোৱাৰিলে সেই বিশেষ দিনটোত নামঘৰত এখন শৰাই দিলেই হৈ যায় বাহক খুইদ কেৰপাই যদি প্ৰেমলতাক কৈ দেই প্ৰেমলতাই যদি আপোনাক খেদিয়ে আপুনি কি বুলি ক'ব কওক হে ছাৰ এ তহঁতে জানিব নালাগে দে তহঁতে কিজনী বেয়াই পাওঁ নাপাওঁ দিয়ক ছাৰ আকৌ বেয়া নাপাওঁ কওক কওক হে ছাৰ মোৰ কি কথাত দুখ জানা না কিয়নো আমি পৰৰ ঘৰে ঘৰে কাম কৰি খাব লগাত বাদে মোর কপালে আকো নাপলাকে এ কথা নকবি আই ফল মই তন্ত্রর পর পবিত্র তন্ত্রর আপন আপনিও আমার পন নহই দিও জানা হলি মোর বিরুদ্ধে লাগলি কা কথা তো হেতু নহয় এ ঘুরা পবিত্র জাতির অন্যায় হবে না আর মোর অন্যায় হবে লাগে আপনারও অন্যায় হবে না লাগে নয় দে মোর অন্যায় হ শেষনি হলি তহতে শান্তি পাবি মোর নিজের পিতৃ সম্পত্তি মাটিখিনি বিশ্রাত মোর পা ভল না ফল পবিত্র জাতির পৈতৃক সম্পত্তি মোরখিনি চুর করা মাটি দে চুর করে বেগত ধরে আনি তাতে আঠা মারি লগে দিছো এই মানুহ কিমান জ্বালা দিবা নালগে ভল গোটা জীবনটো মানুহ ঠগৈছে এথেন নিজে ঠগ খাব বলি ভয় খাইছে ভট্ট সারে কি কলে ওয়াই গালু বালু খোলা কতি তাল কলু দেখুন ভট্ট সায়ে নুশুনিলে বুলি তুমি কৈছিলা নে
কবলে ইচিতা কইছিলহে মাত্ৰ কই দিব লাগিছিল বন্ধ কিয় কইলা সায়ে বন্ধ কই দিলে কলে মুখে কলে নহব লিখি আনিবি বঢ়িয়া লিখি লৈ যাবা ও সা লাজনু কিয় দিয়ে কাউৰি ঠেঙিয়া আখ গিতাই মই কেনেকে লিখো সা হেলে পেটা কৰক না কোৱাচোন মোৰ জীৱনৰ কাহিনীটো আপুনি লিখি দিয়ক মই সব এফালৰ পৰা কৈ যাম ঠাট্টা কেলে কৰিছা বাৰু ৰীতা থাকোঁতে তুমি মোক কলা ঠাট্টা কৰিছা নাই কৰা ৰীতাক কলো ৰীতাইতো এডভাইছ কৰিলে আপোনাৰ সাহিত্য চৰ্চাকণ ভাল আখৰো ভাল সেইকাৰণে আপোনাক ক'ব লাগে প্লিজ ছাৰ হেল্ল' অ' মেডাম কওক মেডাম আছো আছো হাত কি কলাক মেডাম হাত কি কয় এগলা দক দক মেডাম মুখে মুখে শুনছি অৰ্ডাৰটো ওলোৱা নাই আচ্ছা আচ্ছা হ'ব দক হ'ব দক মেডাম অ'কে অ'কে মেডাম অ'মে ককে কি এ পুৰণা দিনৰ কথা পুৰণা দিনৰ কথা শুনলি মোৰ কিবা সাধু শুনা আন লাগে কি কবি পুৰণা দিনৰ কথা পুৰণা দিনৰ কথা ক'লে বিশ্বাসে নকৰিবি কিয় নকৰিম এমে কওকচোন ইটা কামলাৰ হাজিৰা কিমান 300 টকা মচলিও দাখান হাতত লৈ কাম কৰিব যায় পিতিও দাখান হাতত লৈ কাম কৰিব গৈছিল মচলি পাই 300 টকা আৰু পিতি পাইছিল 3 টকা 3 টকা ধে আপোনাৰ ভুল হৈছে দক আমি 30 টকা হ'ব পাৰে 3 টকা হ'ব নোৱাৰে দক 3 টকা ইয়া বেৰি মইতো কিয় মিছা কথা ক'ম 3 টকা চাউলৰ পাল্লা 1.5 টকা 2 টকাত 5টা মঙহ হৰ কিলো 5 টকা এগলা মোৰ পুৰণা দিনৰ কথা চব মনত আছে এগলা পুৰণা দিনৰ কথা ক'লে গোটাই সপান সপান হেন লাগে মোৰ কথা বিশ্বাস নকৰা যদি মোৰ বয়স হ'ল সকলোকে সুধবি সকলোৱে ক'ব যা খুই দেও কিবা চিৰিয়াছ মিটাৰ ডিছকাছ কৰি আছে হ'বলা পুৰণা দিনৰ কথা আলোচনা কৰি আছো আমি সৰু থাকোঁতে কামলাৰ হাজিৰা আছিল 3 টকা ডিমা টাকাত 5টা চাউলৰ পাল্লা 1.5 টকা কিলো 30 পইচা হয় হয় আমাৰ মাইহঁতেও কৈছিল নহয় আগৰ দিনৰ 1 টকাটো আজি 100 সমান একদম সঁচা কথা মোৰ কিবা বিশ্বাসে নহয় এনেকৈ দিন বদলে না মই অবিশ্বাস নকওঁ বিলিভা কৰিবলৈ বাধ্য হৈ গ'লোঁ মোৰ জীৱনতে কিমান সলনি হৈ গ'ল দিনবোৰ ডালিঙাও মোৰ কি ৰিলেশ্যন আছিল আৰু আজি কি হৈ গ'ল কিমান চেঞ্জ হৈ গ'ল তেনেহ'লে আগৰ দিনৰ 1 টকাটো আজি 100 সমান হ'ল তাতেনো অবিশ্বাস কৰিবলগীয়া কিটো হ'ল বিলিভা কৰিবলৈ বাধ্য আহোঁ দিয়া আহোঁ ফুই দেও যা মাই পিতি কাম কৰি পাইছিল 3 টকা মৰদে কাম কৰি পালাক 30 টকা ইটা বাবাই কাম কৰি পায় 300 টকা মোৰ হেগলা কথাত দুখ নাই এ মাই মোৰ কি কথাত দুখ জানা না কিয়নো আমি পৰৰ ঘৰে ঘৰে কাম কৰি খাব লগাত পাদে মোৰ কপালে আকৌ নাপলাকে পিতি মৰিল মৰণো মৰিল ইটা বাবাৰো নাকাইন বহে আমি ও আমি আমি কান্দা নাই ৰমাই কবা নৰাকে অলছে চকুৰ পানী আচল কথা হ'ল বৰশীৰ ৰছী হুইল বৰশীৰ ৰছী আও কি বৰা ৰছী এ ছাৰ আকৌ বুজি পোৱা নাই ছাৰ আমি কৈ আছো প্ৰেমৰ এটা ঘূৰি অহাৰ কথা আৰু আপুনি এগলা কি উল্টা পাল্টা কৈ আছে অঁ বুবঘট তাকেই কৈ আছো প্ৰেমলতা হ'ল মোৰ হুইল বৰশীৰ মাছ বৰশীত লাগিছে দৌৰিব খুজিছে ৰছিয়াই দিছোঁ দৌৰি দৌৰি ভাগৰিব তেতিয়া আকৌ ৰছী চপাই আনিম হাম মাৰি প্ৰেমলতা বৰাৰ মাছ এই হেন কথা যদি প্ৰেমলতাই শুনে কেনেকৈ শুনিব কেতিয়াও নুশুনে ই যদি কৈ দিয়ে খঙত তাই মোৰ পৰা কৈফিয়ত বিচাৰি আহিব মই যি ক'ব লাগে ক'ম নহয় কি ক'ব হে ছাৰ মই দৰ কি ক'ব লগা আছে কওকহে ছাৰ কি কয়
এই ডাইলগটো আপনি আজি এতি সাত দিনমান মারিলা ইমান দিনে ভালকে ভাবিয়ে চোৱা নাছিলো আজিয়ে বুঝি পালো কেৰপাই যদি প্ৰেমলতাক কৈ দেই প্ৰেমলতাই যদি আপোনাক খেদিয়ে আপনি কি বুলি কব কওক হে স্যার এ তহঁতে জানিব নালাগে দে তহঁতে কিজনী বেয়াই পাও নাপং দক স্যার আকো বেয়া নাপাও কওক কওক হে স্যার কওক শুন লা কেৰপাৰ দৰে দুটা মিছলীয়া মানে দুটা গভাইক চোৰৰ কথা শুনি তই মোক কথা শুনাবলৈ আহিলি যাগে যা বৰ দুখ পালো হা কুকুৰক ৰক্ষা জাগা আছে মাকক ৰক্ষা জাগা নাই কি অধা চাৰি কুলাংগাৰ পুত্ৰয়ে হৈতো দে মাই এইগিলাই নতুন দিনৰ কথা ও ফেচবুক হোৱাটছএপ নাগি সেইগিলা কৰি কৰি ও গাখীৰ কেইটা চলি কো মাকে এৰি পেলে বেলেগৰ লগত পলে যায় নতুন দিনৰ কথা মই কেনকে জানিমে মই হলো পুৰণা দিনৰ মানুহ মাকক বোলে বৃদ্ধাশ্ৰমত থৈছে নিজৰ ঘৰত ৰাখবা জাগা নাই বোলে শুনামতে মস্ত ঘৰ এটা না দুটা ৰুমত কুকুৰ পোৱে দহটা না একৰটা কুকুৰ হা কুকুৰক ৰক্ষা জাগা আছে মাকক ৰক্ষা জাগা নাই কি অধা চাৰি কুলাংগাৰ পুত্ৰয়ে হৈতো দে মাই এইগিলাই নতুন দিনৰ কথা ও ফেচবুক হোৱাটছএপ নাগি সেইগিলা কৰি কৰি ও গাখীৰ কেইটা চলি কো মাকে এৰি পেলে বেলেগৰ লগত পলে যায় ইমান অধা চাৰি হৈছি এইগিলাই নতুন দিনৰ কথা মানুহ যিমানে শিক্ষিত হৈছি যিমানে ধনী হৈছি সিমানে অধা চাৰটো বেছি হৈছি এইগিলাখানে নতুন দিনৰ কথা এ মাই মই আহোঁ অলপ এই মালতী ঘুমে আছে মোক গেলি থবা কৈ তাইক খাবা কবি আহোঁ দে জয়া মই এটা কথা এ মাই সঁচা কথা কবাক গেলি মোৰ চলি পঢ়ি শুনি ডাঙৰ মানুহ নহ'ল আৰু টাকা পইচাও নহ'ল মোক খালি দুখ দিয়া নাই দে এখনিয়ে মোৰ সুখ জানা কেইনা যাবা তুমি হা এৰপে হেডছাৰৰ ঘৰ খা ভাবিছো ৰ কোনদিনা যাওঁ কাটপা আনা পাঠা শনিবাৰ মংগলবাৰ চাই লাভ নাই আ প্ৰেমবাই কি কলি ও কাটপা আনা পাঠা শনিবাৰ মংগলবাৰ চাই লাভ নাই তাকে কলো পাঠাটো কাটপাই জিতা আজি শনিবাৰ কালি মংগলবাৰ চাই কি লাভ কাটি ফেলবা লাগে যাবাই যিহেতু য সোনকালে দুদিনমান তোমাক লাগাল নাপলি গোটাই একলা একলা লাগব লগ কিয় নাপাবি আকৌ এইকণ ৰাস্তাহে সদায় যাবি এতিয়া নিচিনাকে ইটা মুখামুখি ঘৰ জিতে মন তিতে আহিছিলো দিনে ৰাতিয়ে তাতে গেলি ভাল নালাগিব অ তাত কিয় ডাঙৰ কথা ইটা তুমি হলা একলা মানুহ তাতে গেলিতো তুমি একলা অইনাত খ হা মাকে ভীমকলটো কি বুনু বলকি আছ ঘহে কেটা হব মই এতিয়া নিচিনাকে থাকিম তিল মানুহে এফে নাপাবি দেচোন দা দেখিলি গম পাম অ ভাবি যাবা এটা হব যায় এটা একো বেলেগ নহয় অ শুন মই কি ভাবিছো কৈও থাকিম ৰান্ধিও থাকিম আহ পাকঘৰলৈকে যাওঁ এ মেডাম কেইটা আহিবনো ক'বাতো নৰো মই আহিব না নাহে কিবা কামৰ সদত থানাত আছে আহিবও পাৰে নাহিবও পাৰে তে আমি অলপ সময় বহোঁ না কি কওঁ অলপ সময় কে দিনটো ৰখি থাক মোৰ কি আহি যায় অ' আপোনাক কথাটো নকওঁ কাৰণে বয়া নাপো একচুৱেলি এই মেডামৰ লগত আমাৰ এটা পাৰ্চনেল কথা আছিল থানাৰ কথা নহয় কিন্তু কাই আগবঢ়ালে ভিভেল সোপ অব সমঝোতা নহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল হল স্বীকৃতভাবে ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক টাটা সম্পন্ন মশালা হ্যাভ এ ব্রেক হ্যাভ এ কিটক্যাট পার্লে জি আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজ হেয়ার কালার বাজাজ প্লাটিনা গোদরেজ এক্সপার্ট অরিজিনাল আর নেরোলেক সুরক্ষা।